নিজৰ দুচকুৰে কেতিয়াও তেওঁলোকে দেখা নাই পৃথিৱীৰ ৰং। কিন্তু সাফল্যৰ ৰঙেৰে ৰঙীন হৈ উঠিল এইসকলৰ মুখ। হাইস্কুল শিক্ষান্ত পৰীক্ষাত জিলিকিল চৰকাৰী ভাৱৰীদেৱী চেৰাউকী মুকবধিৰ বিদ্যালয়। শুকুৰবাৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ সময়ত এইখন বিদ্যালয়ৰ পৰা অৱতীৰ্ণ হোৱা 31গৰাকী শিক্ষাৰ্থীয়ে উত্তীৰ্ণ হৈছে পৰীক্ষাত। ইয়াৰে এগৰাকী ছাত্ৰীয়ে ষ্টাৰ মাৰ্ক পোৱাৰ বিপৰীতে প্ৰথম বিভাগত 14গৰাকী, দ্বিতীয় বিভাগত 15গৰাকী আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হ'ল 2গৰাকী ছাত্ৰ ছাত্ৰী। 15গৰাকী ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন বিষয়ত লাভ কৰিলে লেটাৰ মাৰ্ক। ফলাফল ঘোষণা হোৱাৰ পিছতেই উৎসাহত বুৰ গ'ল বিদ্যালয়খনৰ শিক্ষাৰ্থীসকল। ভাল লাগিছে আৰু মোৰ মা দেউতাই দেখা নাই হয়তো আজি, কিন্তু আজি বিদ্যালয়ত মোৰ ল'ৰা ছোৱালীৰ সৈতে মই যিখিনি আনন্দ পাইছোঁ সঁচাকৈ ভাল পাইছোঁ। মোৰ মা নিশ্চয় আহিব কিছুদিনৰ পিছতে। ছাত্ৰ ছাত্ৰীৰ লগতে সফলতাত উৎসাহিত হৈ পৰিছে বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীও। বহুত এক্সাইটেড আছিলোঁ কালিৰ পৰাই, ভাল লাগিছে। ফাৰ্ষ্ট ডিভিজন আপোনাৰ 14টা, ছেকেণ্ড ডিভিজন 15টা, থাৰ্ড ডিভিজন 2টা আছে। যোৱাবাৰো 10% আছিলে, কিন্তু এইবাৰ বেছি ভাল হৈছে আৰু। একেই পৰিৱেশ দেখা গ'ল বশিষ্ঠৰ চৰকাৰী দৃষ্টিহীন বিদ্যালয়তো। 100% উত্তীৰ্ণৰ হাৰেৰে গৌৰৱ কঢ়িয়াই আনিলে বশিষ্ঠৰ এইখন দৃষ্টিহীন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। পৰীক্ষাত অৱতীৰ্ণ হোৱা 9গৰাকী ছাত্ৰ ছাত্ৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাত। 6গৰাকীয়ে লাভ কৰিছে লেটাৰ মাৰ্ক আৰু 1গৰাকীয়ে ষ্টাৰ মাৰ্ক। এইবাৰৰ যিসকল ল'ৰা ছোৱালীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষা দিছিল তেওঁলোকৰ 9জনৰ ভিতৰত 100% উত্তীৰ্ণ হৈছে আৰু গোটেইকেইজনে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। তাৰ উপৰিও প্ৰাণজিৎ বৰুৱা বুলি এজনে ষ্টাৰ পাইছে। সকলো বাধা বিঘিনি নেওচি এইসকল ছাত্ৰ ছাত্ৰীৰ সাফল্যত এতিয়া হাঁহি বিৰিঙিছে সকলোৰে মুখত। কেমেৰা পাৰ্চন উজ্জ্বল দেউৰী আৰু উৎপল হালৈৰ সহযোগত দীক্ষিতা বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।